Hello guys, welcome back. आज तो मैं देखेंगे एक टा लैपटॉप लगा कहानी का बोले रे ये की ऐसे कोले इतो रिसेट किना का कुरी नहले तो फॉर्मेटिंग किना का कुरी इतो दिखाई दिबो इनी तुगन भी पार्टे जाबले काम নাই मैं आज तुगनगे एक टा शॉर्टकट एक टा दिखाई दिबो इतो बाद तुगन लैपटॉप भी ভাল হৈ যাব আৰু পইচা বেছি ভিলাবলে भी কাম নাই মই লা স্টেপ তুগন অলপ শিকি লৈছো গলে না এইটোৰ পৰা মই একটা পৰা দেখাই দিব আৰু তুগন বি চাই দিবি আৰু তুগন বি লাৰ্ন হৈ যাব এদিৰ পৰা এইটো কম্পিউটাৰ এইটো ল্যাপটপ এইটো এনি হেং হৈ থাকি আৰু সাপোজ কিনা কব হাৰ্ড ডিস্ক তো মেমৰি ফুল হৈ যাইছে এইটোৰ পৰা হেং হৈ থাকি ফাইল চুবল নপৰে এইটো মই কিনা কাম কৰিব মই দেখাই দিব তুগন বি নি চাবি দেই ফাৰ্স্ট স্টাৰ্ট যাব লাগে না মন itu bajude setting jabo ina khulibo setting ja bajude eri update and security goina thakibo eri click koribi mola se samolo slow hina ase itu brai moi reset korulu mon ja ase de itu bajude ina aibo Windows update kon opore babo huilebe left pali jabi or left pali edi recovery gona ekta babo edi click koribi itu bajude reset this pc gona ekta ase aro ina aibo choose an option gona aibo keep my files matlab মই কি সেভ কৰিছে এটো ফাইলস তো ৰাখি কেনা উইন্ডোজ ই ৰিসেট কৰিব লাগতা আছে আৰু একটা আছে ৰিমুভ এভৰিথিং ইয়াতে কি আছে এপস কান মগন ডাউনলোড কৰি থাকা কান ফাইলস কান কি আছে এটো খালি সি ড্রাইভ প্রায় চাই যাব দে এটো করে দুসরা পর না যাব সি ড্রাইভ লাগা কি আছে তাতে কি সেভ কৰি না আছে সব চাই যাব তো মই লাগা অপশন তো রিমুভ এভরিথিং দি যাব লাগে দে itu pachute itu dialog box ekta repair koribo reset this pc la under de to moi remove itu ase apps and files delete all files from windows drive reinstall from the device in ase kile moi hala time de prai hi yade windows to ekta tai laga previous windows to already install korina ase to moi ta ti jabole mon ase এটা তো নেক্সট ডায়লগ বক্স দিনে পেয়ার করব তো মই এটি নেক্সট আই যাব এটো পাছতে এটো একটা ডায়লগ বক্স আই যাব দে এটো রেডি টু রিসেট দিস পিসি কইনা না এনা যাব দে তো এটি রিসেট আছে এটি দবাই দিবি এনা দেখিব রিসেটিং দিস পিসি রিস্টার্ট করার পাছতে দে এটো 100% আপছে যাবলে আছে itu paছতে না এনা হলা বলে আর ইনস্টলিং উইন্ডোজ এটো বি টাইম অলপ তো লব খালি রুখিব লাগে দে মন
গাইছ এনা টাইম দে না সিস্টেমটো বেছি ৰিষ্টাৰ্ট কৰি থাকিব ৰে হইলেবি মনটোক নকৰিবি এইটো ইনি তুই ইনি ৰখি থাকিবি এনা টাইম দে না সো এতিয়াতো খতম হৈ আছে দে এতিয়াতো মগন ৰিজন না চুজ কৰিবলৈ আছে সো এতিয়াতো মগন ইণ্ডিয়া আছে নে নাই চাব ইণ্ডিয়া এৰি আছে তো মগন সেলেক্ট কৰিব এইটো পাছতে ইয়েছ কৰি দিব এইটো পাছতে মগন লগা এইটো কিবোৰ্ড লগা লেংগুৱেজ লাগে না মগন তো মগনটো এইটো কি কৰিব লাগে ইংলিছ ইণ্ডিয়া এইটো চুজ কৰিব লাগে এইটো বন্ধ এনেই স্কিপ কৰি দিবি আৰু এইটো বি লেটস কানেক্ট টু দ্য নেটৱৰ্ক কোনে ওলাই না আছে হলে বি এইটো বি এনেই স্কিপ কৰি দিবি আই ডোন্ট হ্যাভ ইণ্টাৰনেট কোনে ইফালে থাকিব এইটো লিখি দিব নিজে পালে না এইটো স্কিপ কৰি দিবি সো এইটো ওলাইছে সো এনেই আপোনাৰ খুচি আছে দেই এইটো কণ্টিনিউ কৰিব গ'লে বি কিনা কৰিবলৈ আছে কানেক্ট না কৰিলে বি নকৰিলে এইটো টিকেন খুচি আছে টিকেন একাউণ্ট থাকিছে গ'লে কৰিব পাৰে হ'লে মইতো এনেই কণ্টিনিউ উইথ লিমিটেড ছেটআপ এইটো কৰিব সো লাইসেন্স এগ্ৰিমেণ্ট দিয়া দিছে তো এইটো একচেপ্ট কৰি দিব তো মই এইটো লগা নাম তো এদি মই নাম হালিবলৈ আছে হু ইজ গোয়িং টু ইউজ দিছ পিজি কৈ আছে কোনবা ইউজ কৰিবলৈ আছে তো মই নাম লিখিবলৈ আছে মই এনেই এতিয়া কাৰণে মই এইটো হালি আছে নেক্সট কৰি দিব পাছৱৰ্ডটো মই নালাগি তো নেক্সট কৰি দিব এইটো বি মই এনেই একচেপ্ট কৰি দিব এইটো বি একচেপ্ট কৰি দিব এটি অলপ ৰখিব লাগে দেই মগন দে yes so finally here windows to aise de idiate moi la ina kore na idiate moi eri ki apps hali bole ase aro ki software la moi lagi la software kan ase gole moi ni hali bo aro ita moi la laptop to na bisi fast ho jaise purana nisina noy moi ita aram ra use karo pare tu can be to same method chulai na tu kan la laptop pc kan ini reset kuro pare de itu windows 10 above kan la tu kan ini kuro pare and finally guys notun ase gole to subscribe kori dibole na bhautebi aro jodi tu kan kiba doubts thakise gole comment section de koi dibi aro moi pata tak tu ni madad koribo